মৰাণ সমষ্টিৰ অন্তৰ্গত লৰুৱা মৌজাৰ বিভিন্ন গাঁৱত দীৰ্ঘদিন ধৰি বনৰীয়া হাতীয়ে চলাইছে উপদ্ৰৱ। ইয়াৰ মাজতে মঙলবাৰে মৌজাটোৰ অন্তৰ্গত কলাখোৱা মাজগাঁৱত ৰহস্যজনকভাৱে উদ্ধাৰ হয় এটা বনৰীয়া হাতীৰ মৃতদেহ। কেনেদৰে সেই স্থানত মখনা হাতীটোৰ মৃত্যু হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তন। বন বিভাগেও মখনা হাতীটোৰ মৃত্যুৰ ৰহস্য এতিয়াও ভেদ কৰিব পৰা নাই। আমি ৰাতিপুৱাহে দেখিছো ইয়াত মানে মৰি আছে। সদায় হাতীৰ ঝুমটো আহে আৰু ৰাইজে হাই হৈ কৰি দিয়ে, মানে হাতীখিনি পলাই দিয়ে। পলাই দিয়াত আজি আকৌ ৰাতিপুৱা দেখিছো ইয়াত হাতী এটা মৰিছে। তাৰপৰা ইজি সিজি আহি ৰাইজে চবেই চাইছে, এই হাতী মৰা। এতিয়া মতা নে মাইকী আমি সকলো ৰাইজে চাই আছো। সদায় কৰে, সদায় মানে গধূলি 7টা বজাৰ লগে লগে 6টা বজাৰ লগে লগে আহি পায়েই যায় পথাৰত। একো নামানে, ঘৰ দৰ্জা ভাঙি দিয়ে, মানুহক খেদে। মানুহৰ হাৰাশাস্তি ঘৰৰ পৰা ওলাই লৰ মাৰিবলগীয়া হয়। এইডোখৰ লেজাই মাজগাঁও বুলি কয়। ইফালে একেদিনাই উক্ত স্থানৰ পৰা 1 কিলোমিটাৰ নিলগত উদ্ধাৰ হয় এটা হাতীৰ পোৱালি। পুৱা স্থানীয় ৰাইজে পোৱালিটোক প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়াত বন বিভাগে পোৱালিটো উদ্ধাৰ কৰে। জানিব পৰা মতে সেই অঞ্চলত আগদিনাৰ নিশাৰে পৰা বনৰীয়া হাতীৰ এটা বৃহৎ জাকে বিচৰণ কৰা প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে। আৰু সেই বনৰীয়া হাতীৰ জাকটো খেদিবলৈ নিশাৰে পৰা তাত বাহৰ পাতি আছিল বন বিভাগৰ লোক। পুৱা উদ্ধাৰ হোৱা হাতী পোৱালিটোৰ দেহতো দেখিবলৈ পোৱা গৈছে আঘাতৰ চিন। বন বিভাগে হাতীৰ পোৱালিটো উদ্ধাৰ কৰি চিকিৎসা প্ৰদানৰ ব্যৱস্থা লয়। যোৱা ৰাতি এই কলাখোৱা এলেকাত হাতী যাক আহে বুলি আমি গধূলি গম পাওঁ। আমাৰ গোটেইখিনি ষ্টাফ, আমি ডিউটি প্ৰটেকশ্যন পাৰ্টিও আহিছিলে। সেইমতে আমি ৰাতি প্ৰায় 2:30 বজালৈকে আমি ইয়াত পথাৰৰ মাজতে থাকিলোঁ। তাৰপিছতে হাতীখিনি ঘূৰি যোৱা গম পাই আমি উভতি গ'লোগৈ। তাৰ ৰাতিপুৱা আমাৰ গাঁৱৰ মানুহে খবৰ দিলে যে হাতী পোৱালি এটা নদীৰ ইটো পাৰৰ ওচৰতে সেইটি ৰৈ আছে, জাকটো পাৰ হৈ গ'ল বুলি ক'লে। তেতিয়া আমি আহোঁ, লগে লগে হাতী পোৱালিটো উদ্ধাৰ কৰোঁ। এতিয়া হাতী পোৱালিটো এতিয়া অলপ দুৰ্বল যেন লাগিছে দেখাত। এই WTIৰ ডক্টৰক ফোন কৰা হৈছে, তেখেত আহি আছে। তেখেতে যাৱতীয় চিকিৎসা কৰি কিনে তেখেতৰ উপদেশ মতে যদি হাতীটো লৈ গৈ কাজিৰঙালৈ ৰেস্কিউ চেণ্টাৰলৈ নিয়ে তেখেতে লৈ যাব, আৰু যদি এৰি দিব কয় আমি জংঘলৰ মাজত এৰি দিম আৰু তেনেকৈ।